തെര നീലേനോ സേസവനം പീലു തെര ഗീലേ ഗീലേ ഹോത്തോ കീ ശരദം പീലു ഹാപ്പിനേ കാ മോസം തെരെ സംഗ ഇസ്ക് താരി ഹൈ തെരെ സംഗ ഇക് ഖുമാരി ഹൈ തെരെ സംഗ ചേന ഭീ മുജ്കോ തെരെ സംഗ ബേകരാരി ഹൈ നാഗ സംബി പട്നാൽ ഗാന തോ മദല ഇജി ഭീ মোৰ এইটো গান শুনিও ভাল লাগে আৰু গায়ো ভাল লাগে কিয় ভাল নালাগিব ভাই ইমৰান হাছমি চিনেমা গান ইনেও ভাল লাগে মাৰ ঘৰত যদি কোনোবাই ইমৰান হাছমি চিনেমা চাম বুলি কয় তাক গৰু পিছত নিয়ে জাননে অকল তোৰ ঘৰত নহয় চবৰ ঘৰত একেই কণ্ডিশ্যন সেইটো কাৰণে মই হিন্দী চিনেমা চাই ভালেই নাপাওঁ মই সদায় ভূতৰ চিনেমা চাওঁ আৰু তাৰপিছত আহি পিনে আমাক চবকে কবি কি ভূত আছে ভূত আছে ভূত আছে বুলি আচলতে ভূতটো তাৰ মাথাৰ ভিতৰতে সোমাই আছে ঠিক কৈছা বে বন্ধু তাৰ মাথাৰ ভিতৰতে ভূতটো সোমাই আছে আজি বাবু নাহিলে যে আবে তার বাপেকে আকো তাক নবোদয় বিদ্যালয়ত পঠিয়া দিছে বে হি কইছে মাঝে মাঝে ইয়াত আহি পিনে ক্লাস কৰি থাকিব বাপেকে গম নপোৱাকে কইছে তা বাপেকে ঠিকে কৈছে জানে হি যে ইমান ছোৱালী পকা পকা ঘূৰি ফুৰি থাকে নহয় সেইটো কাৰণে তাক নবোদয় বিদ্যালয়ত যে দিছে ভালে কৈছে আমা ঘণ্টা আমা কি খবৰ গম পাইছনে হি নলবাৰী স্কুল এখনৰ এডমিশ্যন লৈছে যোৱা কালি আমাৰ দেউতা ফোনত তাৰ লগত বহুত দেৰি কথা পাতিলো মাঝে মাঝে ইয়াত আহি থাকিম বুলি কৈছে হি তাৰ জীৱনটো মানিব লাগিব বাপেক যত ট্ৰেন্সফাৰ হয় সি তালেই গুচি যায় ঘূৰি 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 ভাল বন্ধু বনাব নোৱাৰে স্যার বিড়ি নিচিনা খুবই দীঘলিয়া রেখা নামৰ ছোৱালীজনীকে বিখুব রেখা বোলে আচ্ছা ভেলে তই মোক কচোন জংগী আন্দোলন কাক বোলে স্যার গেঞ্জি আৰু জাঙিয়া পিনি পিনি যিবোৰ মানুহে আন্দোলন কৰে তাকে জংগী আন্দোলন বোলা হয় এইটো কেনেকে হলো স্যার জাঙিয়া প্লাস গেঞ্জি ইকুৱেল টু জংগী এনেকে জংগী আন্দোলন হয় স্যার আচ্ছা বগামুলা তই মোক কচোন ইভালুয়েশ্যন মানে কি স্যার ইভা নামৰ ছোৱালীজনীয়ে যেতিয়া নিজৰ মুখত লোচন ঘঁহে সেইটোকে ইভালুয়েশ্যন বুলি কয় আচ্ছা ভেলে তই মোক কচোন পৃথিৱীখনৰ ওপৰত বিশ্বাস কেতিয়া হেৰাই যায় ছাৰ যেতিয়া ভাত খোৱা শেষ হ'লেও আমি মাংস এটুকুৰা বচাই ৰাখোঁ আৰু লাষ্টত যেতিয়া মাংস টুকুৰা খাম বুলি হাতখন বাতিটোৰ ভিতৰত ভৰাওঁতে আলু এটুকুৰা ওলাই আহে মাংস বদলি তেতিয়া পৃথিৱীৰ ওপৰত একদম বিশ্বাসটো নাইকিয়া হৈ যায় বাখৰ আমাৰ গাঁৱত 8 মানুহ আছিল আৰু সেই 8 মানুহ ককাই ভাই আছিল তেখেতলোকৰ বিৰাট মিলা প্ৰীতি আছিল এতিয়া মই যোনখিনি নাম ক'ম সেই নামখিনি তই বেলেগকে কিবা এটা বনাই দিব পাৰিবিনে মোক নামকেইটা হৈছে ঢালু ঢেলেক ফুফুলা ভেলেক বিদুমুখী হুন্তা মেহেদাই কইতা পাৰিম ছাৰ একেবাৰে উজু বলিন ঠেলেক লিটি ফেলেক কোনো কোনোৱা ঠাই ফেলেকা কমন গেলা বা পাৰিছ দেখোন ভাল হৈছে দেই আচ্ছা ৰমেন তই মোক কথা এটা কচোন পুৰণা কথা মনত পৰিলে নিজকে কেনেকুৱা যেন লাগে হে ছাৰ পুৰণা কথাবিলাক মনত পৰিলে নিজকে একদম ফটুৱা যেন লাগে অথচ ফটুৱা ফটুৱা কথাবিলাক কৈ কৈ মই নিজে মানুহ হৈ আছো নিজকে যে চিনি পালি সেইটো কাৰণে মোৰ বহুত ভাল লাগিলে তই এতিয়া এটা কাম কৰ আলি আই লিগাঙৰ ওপৰত এটা কবিতা গাই শুনা নমস্কাৰ বন্ধু বান্ধৱীসকল মই এতিয়া এটা কবিতা গাই শুনাব লৈছো কবিতাটোৰ শিৰোনাম হৈছে লিগাং কবিতাটো মোৰ লগৰ ল'ৰাই লিখিছে কিন্তু সি নিজৰ নামটো ক'বলৈ বেয়া পাইছে সেইটো কাৰণে তেওঁৰ নামটো মই নকওঁ কালিলৈ বোলে লিগাং আমাক তুমি মাতিবানে নাং নেমাতিলেও আমি কিন্তু যাং পেট ভৰাই পিনি লিগাং খাং চাই মদৰ লগত গাহৰি আৰু পুৰাং গৈ আমি অকল খাং খাং আৰু খাং বা বৰ ধুনীয়া গাইছ দেই ধুনীয়া হৈছে আচ্ছা ৰমেন তই এতিয়া এটা কাম কৰচোন তই আমাক এটা ৰচনা শুনা আকৌ ৰচনা ছাৰৰ মাথাটো ৰচনা শুনি শুনি ঘোলা হৈছে নে নাই মই গম নাপাওঁ মোৰ তো কৈ কৈ মাথাটো ঘোলাই হৈ গৈছে কি হ'ল ক'ত চাই আছ ৰচনা এটা গাই শুনা আকৌ ছাৰ আপুনি বিষয়টো কোৱাই নাই দেখোন বিষয়টো ক'লেহে মই ৰচনাটো গাব পাৰিম মই পাহৰিয়ে গৈছিলো সদায় তই জীৱ জন্তুৰ ওপৰত ৰচনা কৰ নহয় আজি মই তোক এটা বেলেগ বিষয় দিম বেলেগ বিষয় মানে হৈছে আৰু আজি আকৌ মোৰ মাথাটো বেছিকৈ কথা পাব লাগিব যেন পাইছো বেলেগ বিষয় দিলে তই কৈও ভাল পাবি আৰু আমি শুনিও ভাল পাম নে কি ক যিয়ে বিষয় নহওক কিয় মই তো কৈ একদম ভাল নাপাওঁ মোৰ মুখখন একদম হাঁহৰ নিচিনা পেটপেটীয়া হৈ গৈছে মায়ে আজিকালি কোৱা হৈছে তোৰ মুখখন ইমান পাতল হৈছে এনিটাইম পেটপেটাই থাকে এতিয়া মইনো মাক কেনেকে ক'ম কি এইবিলাক সব ছাৰৰ আশীৰ্বাদ বুলি ঐ পণ্ডিত তাত বহি কি ভাবি আছ শুন আজি তোৰ ৰচনাৰ বিষয়টো হৈছে তাই তেনি হে প্ৰভু মই এতিয়া কি এটলাণ্টিক মহাসাগৰত যাব লাগিব নেকি কি হ'ল ৰমেন কি ভাবি আছ পাৰিবি পাৰিবি গা চেষ্টাৰ অসাধ্য একো নাই চেষ্টাৰ অসাধ্য একো নাই আৰু মোৰ মাথাটো তালৈকে গৈও নাপায় ইমান অকণমান ল'ৰাটোতনো ইমান ডাঙৰ জাহাজটোৰ বিষয়ে ক'ব দিব লাগেনে ৰমেন আ ক
নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন তামুলি আজি আমাৰ ছাৰে মোক যোনটো বিষয়ৰ ওপৰত ৰচনা গাই শুনাব কৈছে সেই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আৰু সেই বিষয়টো হৈছে টাইটেনিক টাইটেনিক কি ক'ৰ পৰা আহিছে ইয়াৰ জন্ম কি কাৰণে হৈছে এই গোটেইবিলাক মই আপোনালোকক জনাম সবিশেষ টাইটেনিক শব্দটো ইংৰাজী শব্দ টাইটেন যাৰ মতলবটো হৈছে এটা বিখ্যাত ঘড়ী কোম্পানী আৰু নিক যাৰ অৰ্থটো হৈছে প্ৰিয়ংকা চোপ্ৰাৰ কোৱেক নিক জনাছে পৰা লোৱা হৈছে এটা বিখ্যাত ঘড়ী কোম্পানী টাইটেন আৰু নিক জনাছে মিলি এই টাইটেনিকখন বনাইছিল শিল বালি ইটা লোহা আৰু চিমেণ্টৰ যোগান ধৰোতা চব এটা দোকানৰ পৰা ধাৰলে নি নিক জনাছে টাইটেনিকখন বনাইছিল পিছে নিক জনাছ আৰু টাইটেন কোম্পানীৰ মালিকে এটা বস্তু পাহৰি গৈছিল কি শৰ্মাদায়ে দুই নম্বৰী বস্তু বিকে যাৰ ফলটো হৈছে জাহাজখন ডুবি গ'ল আৰে দুই নম্বৰী বস্তু দি যদি বস্তু বনায় তেতিয়াহ'লে জাহাজ ডুবিবই কেইটামান পইচা ঘটাৰ কাৰণে শৰ্মা দোকানৰ পৰানো বস্তু ল'ব লাগে নে ছাৰ তোৰ এখন টাইটেনিক যেন লগা নাই দেই চৰকাৰে লেটিন বনাইছে যেনহে লাগিছে ইমান তললে নাযাব ছাৰ মই টাইটেনিকৰে কথা কৈ আছো কাৰ মাথা মুণ্ডটো ক'ব বিচাৰিছ ক ছাৰ নিউটনৰ সূত্ৰ মতে দুই নম্বৰী ইটা হলেও কিন্তু ডুবিব নালাগিছিল ছাৰ তই টাইটেনিকতো নিউটনৰ সূত্ৰ আনিছ হ'ব ছাৰ আপুনি খং নকৰিব উত্তেজিত নহ'ব মই গোটেই কাহিনীটো কৈ আছো আপুনি আগতে শুনি লওক কথাখিনি আৰম্ভণি ৱাহ তই অথনিবা কি কৈ আছিলি ছাৰ টাইটেনিকৰ বিষয়ে ক'বলৈ টাইটেনিকখন আগতে বনাই ল'ব লাগিব নহয় গতিকে মেৰামতি কাম চলি আছিল ছাৰ এতিয়া মই টাইটেনিকৰ বিষয়ে আপোনাক সবিশেষ ক'ম তই আজি কি ৰচনা গাবি জনা আছে আৰু দেই টাইটেনিকৰ মূল কাহিনীত এজন নায়ক আৰু এজনী নায়িকা আছিল টাইটেনিকৰ যোনটো নায়ক আছিল একদম কেংটা মেংটা ল'ৰা এটা আছিল যোনে এই ফিটা লগা পেণ্ট পিন্ধে কাৰণ তাৰ পেণ্টটো বাৰে বাৰে খুলি খুলি যায় পেণ্টটো ঢিলা কাৰণে খুলি খুলি যায় সেইটো কাৰণে সি ফিটা লগা পেণ্টটো পিন্ধে তাৰ নাম আছিল জেক যেনে নাম তেনে কাম তাৰ বেলেগ একো কাম নাই সি অকল এইবিলাক চিন্তা কৰি থাকে কি কিমান দূৰলৈকে মই মোৰ থুখিনি পেলাব পাৰোঁ আৰু তাৰ সেই চিন্তা ভাৱনাখিনি সি তাৰ গাৰ্লফ্ৰেণ্ডলৈও ট্ৰেঞ্চফাৰ কৰি দিলে তাৰ গাৰ্লফ্ৰেণ্ডজনীৰ নাম আছিল গোলাপ দুটাৰ বেলেগ একো কাম নাই গোটেই দিনটো জাহাজৰ আগত ৰখিব ৰখি পিনে হাতখন মেলি পিনে বতাহ খাব আৰু নাইবা থু পেলাব কোনে কিমান দূৰলৈকে থু পেলাব পাৰে মুঠতে টাইটেনিক এখন বহুত ভয় লগা কাহিনী কাৰণ টাইটেনিকত যিমান মানুহবিলাক আছে চব মানুহবিলাক মৰি থাকে অকল মাইকীবিলাকে জীয়াই থাকে টাইটেনিকৰ মূল উদ্দেশ্যটো আছিল ডুবা টাইটেনিক জন্ম হৈছিল ডুবিবলৈ কাৰণে কিন্তু টাইটেনিকখন নুডুবিলেহেঁতেন যদি হিৰোটো অকণমান তাগৰা হ'লহেঁতেন যদি আমাৰ ধৰ্মেন্দ্ৰ গ'লহেঁতেন নহয় তেতিয়া ধৰ্মেন্দ্ৰ একদম এখন হাতেৰে টাইটেনিকখন বচাই দিলেহেঁতেন আৰু গোটেই মানুহখিনি বাচি গ'লহেঁতেন কিন্তু সেই জাহাজখনৰ কালচক্ৰটো বেয়া আছিল শৰ্মা দোকানৰ দুই নম্বৰী মাল কেংটা মেংটা হিৰো এনেকৈ থাকিলে আৰু টাইটেনিক আৰু নুডুবিব নে সেইটো কাৰণে ডুবি গ'ল কিন্তু যি কি নহওক টাইটেনিকখন কিন্তু বহুত ধুনীয়াকৈ বনাইছিল কাৰণ টাইটেনিকৰ ভিতৰত মানে বহুত সা সুবিধা বহুত কিবা কিবি আছিল বেণ্ড পাৰ্টি এটা আছিল হয়তো বেণ্ড পাৰ্টিয়ে পইচা চইচা পোৱা নাছিল নেকি সেইটো কাৰণে দুবাৰ আগ মুহূৰ্তলৈকে সিহঁতি বেণ্ড বজাই আছিল আহ তহঁতি আমাক পইচা দি যা টাইটেনিকত যিমান মাইকী মানুহবিলাক আছিল সেই মাইকীবিলাক চবেই মেক্সিৰ নিচিনা ড্ৰেছে পিন্ধিছিল সেইটো কাৰণে সেই বেণ্ড পাৰ্টি মানুহবিলাকে এনেকুৱা গান এটা গাইছিল মই আপোনালোকক গাই শুনাইছোঁ ৰ'ব তাই ধনী ঘৰৰ বেটি তাই মেক্সিৰ বাহাদুৰী এই গানটো গাই গাই গোটেই বেণ্ড পাৰ্টিটো সেনেকৈ ডুবিয়ে মৰি থাকিলে টাইটেনিকখনৰ এটা দৃশ্য কিন্তু আজিলৈকে মই পাহৰিবই পৰা নাই গোলাপে জেকক ৰুমৰ ভিতৰত মাতি আনি পিনে গোলাপৰ ফটো ৰাখিব দিয়ে এইবিলাক কথা ক'বলৈ কিন্তু একদম বেয়া লাগে দেই আমাৰ সংস্কৃতিৰ লগত একদম মিল নাখায় কিন্তু এইবিলাক আমাৰ অসমৰ পাৰ্কবিলাকতো ইমান বেয়া দৃশ্য দেখা নাযায় ইয়াত এনেকুৱা হোৱাহেঁতেন তো গৰু পিটন খালেহেঁতেন দুটাই যৌৱনত সিহঁতি বৰ বেছিকৈ উৎফুল্লিত হৈছিল কিন্তু ভগৱান আছে নহয় চব দেখি আছিল সেই এইটো কাৰণে জাহাজখন ডুবাই দিলে যা নিজা এন্ধাৰ ৰাতি এটলাণ্টিক মহাসাগৰৰ মাজত জাহাজখন গৈ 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 একদম ডাঙৰ বৰফৰ টুকুৰা এটাত লাগিলে এক্সিডেণ্ট হ'ল আৰু তাৰপিছত জাহাজখন গুটুকুটুকুটুকুটুকুটুকুটুকুটুকুটুকুটু কৈ পিনে ডুবি কিন্তু গোটেই টাইটেনিকৰ কাহিনীটো চাই এটা কথাই গম পালোঁ কি ছোৱালীজনী ভাল নাছিল জাহাজখন ডুবি থকাৰ সময়ত তাই কাঠৰ টুকুৰা এটাৰ ওপৰত উঠি আছিল আৰু ল'ৰাটো সেই পানীত আছিল সেই ল'ৰাটোকোতো কাঠৰ ওপৰত উঠাই দিব পাৰিলেহেঁতেন তেতিয়া দুটাই বাচি থাকিলেহেঁতেন কিন্তু নাই নুঠালে গতিকে মোৰ ধাৰণাত এনেকুৱা প্ৰেম থকাতকৈ নথকাই ভাল সামৰণি সামৰণিনো মই কি কৰিম ছাৰ নাওখন ডুবিলে আৰু কাহিনী খতম হে প্ৰভু মোকো টাইটেনিকৰ লগত ডুবাই নিয়া ঐ তহঁতি যা ঘৰে ঘৰে যা মোৰ মাথাটো ঘূৰাইছে মই কিমান দেৰি থাকোঁ মোৰ ঠিকনা নাই যা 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 ঘৰলৈ যা